আপোনাৰ কণ্ঠটোৰ মূল্য আপুনি যেনেকৈ বুজি পায় ঠিক তেনেকৈ সকলোৱে যাতে আপোনাৰ কণ্ঠটোক ভেলু দিয়ে, সকলোৱে যাতে আপোনাৰ কণ্ঠটো শুনে, গুৰুত্ব দিয়ে, তাৰ কাৰণে কি কৰিব লাগিব, আপোনালোকে নিজৰ কণ্ঠৰ যিডাল গুৰি হয় সেই গুৰিডাল মজবুত কৰিব লাগিব, ফাউণ্ডেশ্যনটো ষ্ট্ৰং কৰিব লাগিব। আৰু তাৰ কাৰণে কি কৰিব লাগিব, আপোনালোকে প্ৰথম যিখিনি আমাৰ শাস্ত্ৰীয় সংগীতৰ বেছিক আছে সেইখিনি ষ্ট্ৰং কৰিব লাগিব। মানে আমাৰ সৰু সৰু যিবোৰ পাল্টা আছে, অলংকাৰ আছে, সেই অলংকাৰবিলাক, স্বৰৰ চলনবিলাক, স্বৰৰ স্থানবোৰ, সেই গোটেই কথাখিনি আপোনালোকে খুব ধুনীয়াকৈ জানিব লাগিব। নমস্কাৰ, মই কংকনা অন্য এটা নতুন বিষয়ৰ সৈতে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল KK মিউজিকেল সহায়লৈ। আশা কৰিছোঁ আপোনালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাই নিশ্চয় উপকৃত হৈছে। আজি এটা ইণ্টাৰেষ্টিং মিউজিকেল টপিকছ লৈ আহিছোঁ। বহুতে সুধি আছিলে যে যিসকল নতুন শিকাৰু তেওঁলোকে ৰিয়াজটো কেনেকৈ ষ্টাৰ্ট কৰিব, কি প্ৰচেছৰে যাব, একেবাৰে যিসকলে গান জাষ্ট শিকিবলৈ ষ্টাৰ্ট কৰিছে, একেবাৰে গানৰ বিষয়ে তেওঁলোকৰ আইডিয়া নাই, কেনেকুৱা ষ্টেপ তেওঁলোকে ফ'ল' কৰিলে তেওঁলোকৰ কাৰণে গান শিকাটো একেবাৰে ইজি হৈ পৰিব। আগত ভিডিঅ'টোলৈ যোৱাৰ আগতে কৈ থৈছোঁ, যিসকলে চেনেলটোলৈ নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বাটনটো হিট কৰি থৈ দিব, যাতে মই ভিডিঅ' দিলেই ন'টিফিকেশ্যনটো সোনকালে পায়। লগতে মোৰ ইনষ্টাগ্ৰামৰ পেজখন ফ'ল' কৰিবলৈ নাপাহৰিব আৰু মোৰ ফেচবুক পেজখনো ফ'ল' কৰি থ'বলৈ নাপাহৰিব। তেতিয়াহ'লে ব'লক আৰম্ভ কৰোঁ আজিৰ এই ইণ্টাৰেষ্টিং মিউজিকেল টপিক। প্ৰথম কথা হ'ল, আপোনালোকে গানটোক যদি গুৰুত্ব সহকাৰে লৈছে, আপোনালোকে গান গাম বুলি প্লেনিং কৰিছে যে ফিউচাৰত মই এজন ভাল ছিংগাৰ হ'ম, মই ভালকৈ মই এটলিষ্ট দীৰ্ঘম্যাদীভাৱে মই গীত গাই থাকিব পাৰোঁ, মানে একদম বয়সলৈকে যাতে মই গানবোৰ গাই যাব পাৰোঁ, তেতিয়াহ'লে আপোনালোকে প্ৰথম কথা জানিব লাগিব যে আপোনালোকৰ যিটো বেছিক হয়, যিখিনি প্ৰাথমিক জ্ঞান শাস্ত্ৰীয় সংগীতৰ, সেইখিনি আপোনালোকৰ অকণমান হ'লেও থাকিবই লাগিব। আৰু সেইকাৰণে আজি মই এই ভিডিঅ'টো বনাইছোঁ যাতে আপোনালোকৰ সুবিধা হয়। তাৰ কাৰণে আপোনালোকে প্ৰথম ষ্টেপটোত, একেবাৰে ইজি ষ্টেপটোত আপোনালোকে কৰিব লাগিব ওমকাৰ। ওমকাৰটো আপোনালোকে তানপুৰাত যদি সহায় ল'বলৈ আপোনালোকৰ অসুবিধা হয়, যদি হাৰমনিয়াম আছে, হাৰমনিয়ামত যিটো সা আছে, সাটো জাষ্ট প্লে' কৰি আপোনালোকে মেটচ কৰি চাই ল'ব। যদি মেটচ হৈছে তেতিয়া আপোনালোকে তাত ষ্টেণ্ড হ'ব। জাষ্ট সাটোত আপোনালোকে ক্লিক কৰি পেলাই তাত খালি সা নক'ব, তাৰ ঠাইত ক'ব ওম। অৰ্থাৎ এতিয়া মোৰ স্কেল ইয়াত বাজি আছে এ মেজৰ, গতিকে আপোনালোকে নিজৰ তানপুৰাটো আপোনালোকে প্লে' কৰি ল'ব পাৰে। যিমান পাৰি আপোনালোকে দীঘলীয়া কৰিবলৈ চাব, ডিউৰেশ্যনটো বঢ়াবলৈ চাব। এতিয়া কৰিব যাতে এটা কথা মনত ৰাখিব, আপোনালোকৰ পেটৰ পৰা হাৱাটো যাতে একদম ধুনীয়াকৈ ইউজ হয়, খুব ধুনীয়াকৈ একদম মেৰুদণ্ড ফিট কৰি পেলাই বহিব। পূজা হৈ য'ত ত'ত আউজি পেলাই আপোনালোকে ওমকাৰ কৰিলে কিন্তু কামত নাহে। একদম খুব ষ্ট্ৰেইট হৈ কনচেনট্ৰেশ্যন কৰি পেলাই খুব ধুনীয়াকৈ আপোনালোকে ওমকাৰটো কৰিব, যাতে আপোনালোকে পৰমাত্মাৰ লগত একদম একাত্ম হৈ গৈছে, তেনেকুৱা এটা ফিল লৈ পেলাই আপোনালোকে ওমকাৰটো আৰম্ভ কৰিব। আৰু আপোনালোকে যদি ৰাতিপুৱা ওমকাৰেৰে আৰম্ভ কৰে, আপোনাৰ দিনটো খুব ধুনীয়াকৈ যাব, খুব পজিটিভিটিৰে যাব। গতিকে এইটো ষ্টেপ ফ'ল' কৰিব। এতিয়া আহিলে ছেকেণ্ড ষ্টেপটো। ছেকেণ্ড ষ্টেপটোত আপোনালোকে এটা কথা সদায় মনত ৰাখিব, যিসকলে শাস্ত্ৰীয় সংগীতৰ একেবাৰে ডিপলি যাবলৈ নাই বিচৰা কিন্তু প্ৰাথমিক জ্ঞানখিনি ল'ব বিচাৰিছে, তথাপি তেওঁলোকক কৈছোঁ, প্ৰথম কথা ধৈৰ্যটো লাগিবই। ধৈৰ্যৰ অবিহনে আপোনালোকে সেই প্ৰাথমিক জ্ঞানখিনি কিন্তু ভালকৈ ল'ব নোৱাৰিব, ভালকৈ আয়ত্ব কৰিব নোৱাৰিব। যদি আপোনালোকে প্ৰথম স্বৰটো লগাওঁতে দেশৰ দুনিয়াৰ কথা চিন্তা কৰি আছে, কিবা বেলেগ দুনিয়াত আপোনালোকে ঘূৰি আছে, জাষ্ট সা ৰে গা মা গাই গৈছে, সেইটো হ'লে কিন্তু আপোনালোকে কেতিয়াও স্বৰৰ স্থানবিলাক আপোনালোকৰ ইমেজিনেশ্যনত ষ্ট্ৰংকৈ বহুৱাব নোৱাৰিব, আৰু তেতিয়া আপোনালোকে ক'ৰবাত নহয় ক'ৰবাত স্বৰ লগাওঁতে বিফল হৈ যাব। সেইটো কাৰণে আপোনালোকক কৈছোঁ যে যেতিয়া আপোনালোকে তানপুৰাটো শুনিব বা হাৰমনিয়ামতে আপোনালোকে যদি কৰ্ডটো ধৰি পেলাই কৰিছে, তেতিয়াহ'লে মই হাৰমনিয়াম ইউজ কৰিবলৈ নিদোৱেই, কিন্তু আপোনালোকে যদি নোহোৱাতো উপায় নাই, যদি কৰিছেও জাষ্ট আপোনালোকে চাপা প্লে' কৰিব, প্লে' কৰি পেলাই একদম কনচেনট্ৰেট কৰিব কি বাজি আছে, সেই ধুনটোৰ লগত মেটচ কৰি পেলাই আপোনালোকে গাবলৈ চেষ্টা কৰিব। প্ৰথম লগাব সা, মেটচ হৈছেনে নাই এবাৰ চেক কৰিব। এনেকুৱা হ'ব নালাগে, যিসকলে হাৰমনিয়ামত প্ৰেক্টিছ কৰে তেওঁলোকক কৈছোঁ হাৰমনিয়ামৰ চাউণ্ডটো বহুত বেছি বঢ়াই নল'ব, যাতে আপোনালোকে নিজৰ মাতটো একেবাৰে নুশুনা হৈ যায়। তাৰ কাৰণে তানপুৰাটো সেইকাৰণে মই ল'বলৈ বাৰে বাৰে কৈ থাকোঁ। কিন্তু যিসকলে একেবাৰে স্বৰৰ জ্ঞান নাই তেওঁলোকে এবাৰ হ'লেও প্লে' কৰি চাবই লাগিব। গতিকে প্লে' কৰি চাই মেটচ হৈছেনে নাই আপোনালোকে এবাৰ চাব। সা, গম পাইছে? তেনেকৈ আপোনালোকে প্ৰত্যেকটো নোট
সা ৰে তেনেকৈ আপোনালোকে প্ৰত্যেকটো স্বৰত অলপ অলপ সময় ষ্টেণ্ড হ'ব এতিয়া 3 নম্বৰ ষ্টেপটোত আপোনালোকে কি কৰিব সৰু সৰু এটা 3 নম্বৰ ষ্টেপটোত আপোনালোকে কি কৰিব সৰু সৰু স্বৰ ল'ব মানে ধৰক সা গালে সা ৰে গাব সা ৰে গা গাব আপোনালোকে চাব উশাহটো আপোনালোকৰ মানে দীঘল হৈ হৈ গৈ আছে আপোনালোকে হোল্ড কৰিব পাৰিছে তেনেকৈ কৰিলে ধৰক মই উদাহৰণস্বৰূপে যদি কৰি দেখাওঁ সা তাত ষ্টেণ্ড হ'ল নেক্সট সা ৰে সাটো গাই সাটো শ্বৰ্ট কৰিলে কৰি ৰেটো দীঘলীয়া কৰিব নেক্সট তেনেকৈ সা ৰে গা নেক্সট সা ৰে গা মা সা ৰে গা মা পা সা ৰে গা মা পা ধা সা ৰে গা মা পা ধা নি সা ৰে গা মা পা ধা নি সা আপোনালোকে তেনেকৈ লাহে লাহে সৰু সৰু স্মল পাৰ্টবোৰ লৈ লৈ কৰিবলৈ চেষ্টা কৰিব প্ৰথম সা ৰে গালে সা ৰেটো যেতিয়ালৈকে পাৰফেক্ট নহয় তেতিয়ালৈকে আপোনালোকে বাৰে বাৰে কৈ থাকিব তাৰপিছত আপোনালোকে সা ৰে গালে গ'ল সেই সা ৰে গাটো আপোনালোকে কেইবাবাৰো ৰিপিট কৰিব তাৰপিছত সা ৰে গা মালে গ'ল তেনেকৈ তেনেকৈ আপোনালোকে তাৰ ডিউৰেশ্যনটো বঢ়াব আৰু খুব ধুনীয়াকৈ নোটখিনি যাতে ভালকৈ লাগিছে নে নাই সেইটো মনোযোগেৰে শুনিবলৈ চেষ্টা কৰিব আৰু ৰেকৰ্ড কৰি ল'ব যাতে পিছত শুনি পেলাই আপোনালোকে গম পায় যে ভুলেই গাইছে নে শুদ্ধই গাইছে 4 নম্বৰ পইণ্টটোত আপোনালোকে কি কৰিব যিসকল একেবাৰে নশিকাৰু তেওঁলোকক কৈছোঁ যেতিয়া আপোনালোকে প্ৰথম সা ৰে গা মা পা ধা নি সা গাবলৈ আৰম্ভ কৰিছে খুব বেছি ফাষ্ট কৰিবলৈ চেষ্টা নকৰিব যিমান আপোনালোকে শ্ল'লি যাব যিমান শ্ল'লি প্ৰেক্টিছ কৰিব সিমান আপোনালোকে সোনকালে ইম্প্ৰুভ কৰিব পাৰিব সিমান আপোনালোকৰ স্বৰৰ দখলবোৰ খুব বেছি ষ্ট্ৰং হ'ব আৰু ষ্ট্ৰং হোৱাৰ লগে লগে আপোনালোকে পিছত যিকোনো বিটত আপোনালোকে যিকোনো ৰিডমত আপোনালোকে শুদ্ধকৈ নোটবোৰ হিট কৰিব পাৰিব 5 নম্বৰ আৰু আটাইতকৈ শেষৰ পইণ্টটোলৈ আহিছোঁ আপোনালোকে যিসকলে নতুনকৈ শিকিছে গীত তেওঁলোকে যেতিয়া স্বৰগমখিনি প্ৰেক্টিছ কৰিব ন উশাহটো ল'ব নাজানে ক'ৰবাত য'ত ত'ত উশাহটো লৈ দিয়ে কিন্তু উশাহটো লোৱাৰ এটা টেকনিক আছে আপোনালোকে যেতিয়া সা ৰে গা মা গাইছে ক'ত আপোনালোকে ব্ৰেক কৰিলে গম নাপাব মানুহে সেইটোলৈ আপোনালোকে গুৰুত্ব দিব অৰ্থাৎ সা ৰে গা মা মাত উশাহ ল'ব পাৰে পা ধা নি সা সাত উশাহ ল'ব সা নি ধা পা পাত উশাহ ল'লে মা গা ৰে সা আপোনালোকে যদি জোৰ কৰি পেলাই উশাহটো টানি পেলাই একদম সা ৰে গা মা পা ধা নিত গৈ পেলাই আপোনালোকে উশাহটো পটককৈ এৰি দিলে শুনিবলৈ বেয়া হয় আৰু শ্ৰুতিকটো হয় মানে শুনিবলৈ গতিকে আপোনালোকে সেনেকুৱা নকৰিব খুব ধৈৰ্যৰে একদম উশাহটো ক'ত ল'ব ক'ত নল'ব সেই গোটেই কথাবোৰ সৰু মাৰ্ক কৰি যাব আপোনালোকে কমা দি যাব ক'ত উশাহটো ল'ব তাত অকণমানকৈ কমা দি পেলাই বুকখনত নোটবুকখনত আপোনালোকে তেনেকৈ দি যাব তেতিয়া অসুবিধা নহয় আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৱে নশিকাৰুসকলক অকণমান হ'লেও উপকৃত কৰিব আৰু সকলোকে শুভেচ্ছা জনাইছোঁ আপোনালোকৰ এই সংগীতৰ জাৰ্ণিটোৰ কাৰণে খুব বেছি সাধনা কৰক মেইন কথাটো হৈছে সাধনা আৰু শাস্ত্ৰীয় সংগীতৰ এই প্ৰাথমিক জ্ঞানখিনি ল'বলৈ কিন্তু বহুতৰ ধৈৰ্য নাথাকে কাৰণ আপোনালোকে বহুতে শুনিছে যে মিউজিক সংগীত বিদ্যালয়সমূহলৈ যায় মিউজিক স্কুলবোৰলৈ যায় প্ৰথম গৈ পেলাই কেইদিনমান যোৱাৰ পাছতে আকৌ যাবলৈ মন নকৰা হৈ যায় বৰ হৈ যায় আচলতে বৰ হ'লে নহ'ব প্ৰাথমিক জ্ঞানখিনি আপোনালোকে খুব ধুনীয়াকৈ ল'বলৈ চেষ্টা কৰক সেইখিনিয়ে আপোনালোকক পিছত মহৌষধৰ দৰে কাম কৰিব যিকোনো ধৰণৰ গীত আপোনালোকে কঠিন গীত এটা এটেম্প কৰিবলৈ আপোনালোকৰ একেবাৰে ইজি হৈ যাব গতিকে এই বেছিক কথাখিনি আপোনালোকে যদি স্কিপ কৰি যায় তেতিয়াহ'লে আপোনালোকৰ গীত শিকা পদ্ধতিটো খুব বেছি ভুল পথৰে আগবাঢ়ি যাব গতিকে এই কথাখিনি মনত ৰাখিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব যিমান পাৰি সিমান আপোনালোকৰ যিসকলে সংগীতৰ শিকিবলৈ ইচ্ছা কৰি আছে তেওঁলোকৰ লগত ভিডিঅ'টো যিমান পাৰি শ্বেয়াৰ কৰিব কিবা আপোনালোকৰ প্ৰশ্ন থাকিলে মোক কমেণ্টত জনাবলৈ নাপাহৰিব অহা শুক্ৰবাৰে অন্য এটা নতুন ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ধন্যবাদ